গুড আফটাৰনুন ফ্ৰেণ্ডছ সো আমি তিনিওজন আজি ওলাইছো অকণমান বাহিৰত লাঞ্চ কৰিবলৈ আজি কিমান দিন হ'ল আসলে মইটো বাৰু মাজতে কৰিছিলোঁ হাঁহি আৰু জয়ে যোৱাও নাই আৰু ইনফেক্ট আজি ওলাই অহাৰ ৰিজনটো হৈছে জয় এই দুসপ্তাহৰ পিছত আহিছে ঘৰলৈ মানে টু উইকছ আছিলে শিলচৰত সেয়ে যে আপোনালোকক মাজতে কৈছিলোঁ জয় নাই শিলচৰ গৈছিলে বুলি তাৰপিছত অহাকাল মানে যোৱাকালিৰ দিনতে পাইছেহি বাৰু আবেলি নহয় দিনতে পালেহি কিন্তু মই বাৰু অফিচত আছিলোঁ সেই সময়ত চ' টু উইকছৰ পিছত আহিছে কাৰণে জয়ে কৈছে যে ব'লা লাঞ্চ কৰিবলৈ লৈ যাওঁ আৰু আমিতো আৰু ভালেই পালোঁ আৰু সবতছে ভাল পাইছে আমাৰ হাঁহিয়ে কাৰণ তাই বিশেষকৈ কিমান দুবছৰ প্ৰায় হ'ল ঘৰটো সোমাই আছে তেনেকৈ বাহিৰত ক'তো ওলাই যাব পৰা নাই এতিয়া অকণমান চিটুৱেশ্যনটো নৰ্মেল হৈছে বুলি উইথ অল দি প্ৰিকশ্যনছ অফ প্ৰিকশ্যনছ লৈ পেলাই অকণমান এখন ভাল ৰেষ্টুৰেণ্টত গৈ পেলাই মানে ভালকৈ দুপৰীয়া এসাঁজ খাই আহোঁ আচলতে কি বাহিৰত খোৱা বুলি ক'লে মানে আমি আচলতে গোটেইকেইটাই ৰাতি ডিনাৰ কৰিবলৈ বেছি ভাল পাওঁ আৰু ডিনাৰ কৰিবলৈ গ'লে মানে ভালো লাগে ন ৰিলেক্স লাগে আহি পেলাই জাষ্ট শুই থাকিবলৈ লাঞ্চ কৰা তেনেকৈ নহয় দুপৰীয়া মানে বাহিৰত খোৱাটো কিন্তু এতিয়াতো মোৰ উপায় নাই ৰাতিলৈতো চব বন্ধই হৈ থাকে আজিকালিতো 7টা বজাৰ পৰা কাৰ্ফিউ দিছে চ' সেইকাৰণে ৰাতি খোৱাৰ একো চান্স নাই যি হ'ব চব দিনতে হ'ব সেই গতিকে এতিয়া দিনতে যাওঁ অকণমান লাঞ্চ চাঞ্চ খাই আহোঁগৈ হাঁহি বহুত ভাল পাই আছে তাই এনেও বাহিৰত খাবলৈ আৰু এইবাৰ আজিৰ ট্ৰিটটো বোলে হাঁহিয়ে দিব পইচাটো আনিছানে নে পাহৰিলা তাই কৈ আছিলে যে মই খুৱাম হা এতিয়া কি হ'ব এতিয়া কি হ'ব কোনে খুৱাব তুমি কৈ আছিলা নাই তাই আজি ৰাতিপুৱা শুই উঠাৰ পৰা কৈ আছে প্লিজ আজি ৰেষ্টুৰেণ্টত খাব যাম প্লিজ ৰেষ্টুৰেণ্টত খাব যাম আমি দুটাই কৈছোঁ যে আমাৰ পইচা নাই আমি কেনেকৈ খাম যি খাম ঘৰতে খাম তাই কৈ আছে মই খুৱাম মই দিম মোৰ ওচৰত 40 ৰুপিজ আছে মই খুৱামতো তোমালোকক তোমাৰ 40 ৰুপিজটো কি হ'ল তুমি নানিলা কেলৈ এতিয়া কি হ'ব কেনেকৈ খাম আমি ঘূৰি যাওঁ ব'লা এতিয়া আৰু উপায় নাই এতিয়া যাব লাগিব তেতিয়াহ'লে কি কৰিম ফ্ৰীত খুৱাব কোনে খুৱাব আমাক ফ্ৰীত দিব হোটেলে হা ৰেষ্টুৰেণ্টে দিব ফ্ৰীত খুৱাব আমাক দিব উলিয়াই পঠিয়াই দিব চ' সেইটো হৈছে ঘটনা তেতিয়াহ'লে আজি নাজানো আৰু আমি বাচন ধুই ধুই খাম আৰু খাই দিম আৰু তুমি হাঁহি তুমি গৈ পেলাই কথা পাতিবাগৈ মেনেজাৰৰ লগত আমাক খাব দি দিয়ক বাকী আমি গোটেই বাচনখিনি আপোনালোকৰ ধুই থৈ যাম আমাৰ পইচা নাই মই পইচাটো আনিব পাহৰি গ'লোঁ হ'ব বাচন ধুই দিবা না তোমালোকে একেলগে কৰি পেলাই পইচা দিবা মইতো নিজৰ পইচা গবাবলৈ বিচাৰে চ' ফ্ৰেণ্ডছ বলক তেতিয়াহ'লে আমি ৰেষ্টুৰেণ্টখনৰ নামটো মই একজেক্টলি এতিয়া মই মাইণ্ডত অহা নাই তাতে গ'লে মানে মই আপোনালোকক বাৰু দেখাম ক'ত আহিছোঁ কি কৰিছোঁ কি খাইছোঁ এতিয়া বলক গৈ থাকোঁ তাৰপিছত লগ পাম আৰু আমি আহিছোঁ ধাবাত অকল ধাবা ন অকল ধাবাই হয় নামটো চিটি চেণ্টাৰত আছে তাতে আহিছোঁ খাবৰ কাৰণে লাঞ্চ আৰু ইণ্ডিয়ান খাব মন গৈছিলে সেই গতিকে ইয়ালৈ আহিলোঁ ইয়াৰ ওচৰত এখন কণ্টিনেণ্টেল আছে কিন্তু মন যোৱা নাই ইণ্ডিয়ান ভালকৈ কিবা খাব মন গৈছে বহুত দিনৰ মূৰত মই ইয়াতে অমৃতসৰী কুলচা পাইছোঁ গতিকে সেয়াই অৰ্ডাৰ দিছোঁ মোৰ নিজৰ কাৰণে আৰু হাঁহিটো আৰু এজ ইউজুৱেল সদায় ভাত খায়ে ভাল পায় তাই নিজলৈ ভাত দিছে দেউতাকেও ভাতে দিছে চ' সেয়া এতিয়া আমি লাঞ্চটো এনজয় কৰোঁ জেগাটো বিৰাট ধুনীয়া ऐसा से
Thank you. কেতিয়াবা মিনাক্ষী বাইদেউৰ পৰা খঙত চাগে হাঁহি নাই মুখত আৰু নাই লওঁতে ইমান পুৰা গভীৰত লৈছা চ' আমাৰ হাঁহিমঠি এজ ইউজুৱেল ভাত আৰু চিকেন কেনেকুৱা সঁচাকৈ কৈ দিয়া খাই মোৰ ডেজাৰ্ট আহিলে তোমাৰ খায়ে হোৱা নাই অ'কে ফ্ৰেণ্ডছ চ' খাই বৈ হৈ গ'ল এতিয়া যাওঁ চাওঁ কি কৰোঁ একোতো আৰু বিশেষ কাম নাই এতিয়া ঘৰলৈ যাওঁ চাগে হৈ গ'ল লাঞ্চ আৰু সময় বৰ এটা বেছি হোৱা নাই বেছি দেৰি ৰ'ব লগা হোৱা নাই কাৰণে কিন্তু যি কি নহওক চ' আমি এতিয়া ঘৰলৈ যাওঁ তাৰপিছত আপোনালোকক লগ পাম বহা বহা বহিলেই হ'ল আৰু bye মললৈ আহিলে সেইটোৱে প্ৰব্লেম হয় হাঁহিয়ে সেই গাড়ী চাড়ীবিলাক দেখে যে খুব উঠিব মন কৰে চ' দেখিলে আপোনালোকে কিমান ধুনীয়াকৈ তেওঁলোকে চেনিটাইজ কৰি মেলি চব চফা তফা কৰি মেলি বহুৱাইছে সেই গোটেইখিনি প্ৰিকশ্যনছ লয় কাৰণে মানে আহিবলৈ অকণমান মনটো ভাল লাগে যে মানে নাই ছেফ হয় সেই এনেকুৱা নিচিনা ফিল এটা হয় তো তাই এক পাকমান মাৰক এক পাক দুই পাক যিমান মৰুৱায় আৰু তেওঁলোকে সেইটো পাক মাৰক তাৰপিছতে আমি একেবাৰে ঘৰলৈ যাওঁ আৰু বাকী মলটো আজি আন কালতকৈ মানে বিৰাটে খালী হৈ আছে খালিয়ে হৈ আছে সেইজনী আহি আছে চ' ফ্ৰেণ্ডছ ব্লগটো ক্লজিং লোৱা নহ'ল শেষত আপোনালোকৰ বাবে কেইখনমান ষ্টিল ফটো আগবঢ়াইছোঁ আমি যেতিয়া ৰেষ্টুৰেণ্টত আছিলোঁ বা ৰেষ্টুৰেণ্টত গৈ আছিলোঁ তেতিয়া কেইখনমান ষ্টিল ফটো ক্লিক কৰিছিলোঁ তাকে আপোনালোকৰ বাবে আগবঢ়াইছোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে আৰু যদি ভাল পাইছে এই ব্লগটো চাই তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আমি পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তিত থাকিব বাই